শনিবাৰৰ পৰা কাজিৰঙা টাইম কাৰ্ডৰ প্ৰচলন। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে যোৱা 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ হালদিবাৰীৰ পৰা আমগুৰিলৈ টাইম কাৰ্ড প্ৰৱৰ্তন কৰিবলৈ লৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পূব মাণ্ডলিক অগৰাতলি বনাঞ্চলৰ 22টা বন শিবিৰ বানৰ কবলত পৰিছে। উদ্যান কৰ্তৃপক্ষই বান পৰিস্থিতিৰ মোকাবিলা কৰিবৰ বাবে সম্পূৰ্ণ সাজু হৈ আছে বুলি ঘোষণা কৰিছে। 37 নং ৰাষ্ট্ৰীয় ঘাইপথত আজিৰে পৰা যান বাহনৰ গতি নিয়ন্ত্ৰণৰ বাবে বন বিভাগে প্ৰৱৰ্তন কৰিছে টাইম কাৰ্ডৰ ব্যৱস্থা। বৰ্তমান অগৰাতলি বনাঞ্চলত কিছু পানী কমিছে যদিও ইতিমধ্যে নিপকু জলবিদ্যুৎ প্ৰকল্পই পানী মুকলি কৰি দিয়া তথ্য উদ্যান কৰ্তৃপক্ষক অৱগত কৰিছে। তেনে পৰিপ্ৰেক্ষিতত 2 এদিনৰ ভিতৰত কাজিৰঙাত বান পৰিস্থিতি অধিক শোচনীয় হোৱাৰ সম্ভাৱনা আছে। এই পৰিস্থিতিত বনাঞ্চলৰ জীৱ জন্তু ৰাজপথলৈ অহাত গাড়ীৰ খুন্দাত জীৱ জন্তুৰ মৃত্যুৰ উদাহৰণ বহুত আছে। সেয়েহে টাইম কাৰ্ডৰ প্ৰৱৰ্তনে জীৱ জন্তুৰ প্ৰাণ ৰক্ষাত সহায়ক হ'ব। মোৰ কথা আছিলে, কিন্তু আমাৰ ৰাতিপুৱাৰ যিটো আমাৰ ৱাইৰলেছে যিটো খবৰ দিয়ে, সেই খবৰ মতে আমাৰ এতিয়া 5টা শিবিৰৰ পৰা পানী ওলাইছে। তো এতিয়া 22টা শিবিৰত পানী এতিয়াও আছে। আপোনালোকৰ হেৰি কাৰণে কেনেধৰণৰ নাও কিমান ৰেঞ্জত নাও বা কেনেকুৱা? আমাৰ 32টা শিবিৰৰ প্ৰত্যেকটো শিবিৰৰ লগতে এখন এখন কাণ্ট্ৰি বোট আমাৰ আছে। তো বানপানীৰ সময়ত সকলো এই যাতায়াতৰ সেইখিনি নাৱেদিয়ে কৰা হয়। আৰু স্পীড বোট? স্পীড বোট আছে, আমাৰ দুখন স্পীড বোট আছে আৰু এতিয়া ৰানিং কণ্ডিশ্যনতে আছে। ইভেন আমাৰ ভুটবুটি আছে, ভুটবুটিখনো বানপানীৰ কাৰণে উপযোগী কৰি থোৱা আছে। আজি আমগুৰি আৰু পূব হালদিবাৰীত আজি 6টা বজাতো আমি ইনগুৰেল মানে টাইম কাৰ্ড ষ্টাৰ্ট কৰাৰ কথা আছে। আজি হোপফুলি আজিৰ পৰা প্ৰপাৰ ষ্টাৰ্ট হ'ব আৰু। এই বানত কিবা বন্যপ্ৰাণীৰ মৃত্যু হৈছিল? এতিয়ালৈকে আমাৰ তেনেধৰণৰ কোনো মানে অঘটন হোৱাৰ কোনো খবৰ এতিয়ালৈকে অহা নাই। হোপফুলি নাহক আৰু আহিলেও কম হওক, এইটোৱে আশা কৰিছোঁ। ইতিমধ্যে নেপকুৱে পানী এৰি দিছে বুলি গম পোৱা গৈছে, বা বানপানী আৰু পানী ইয়াত হোৱাৰ সম্ভাৱনা বেছি হোৱাৰ সম্ভাৱনা আছে? হয়, নেপকুৱে যদি পানী এৰাৰ কথাটো সত্য হয় তেনেহ'লে ডেফিনেটলি কাজিৰঙাত যিটো পানীৰ যিটো লেভেল সেইটো বাঢ়িব পাৰে। গোলাঘাটৰ পৰা পূৰ্ণ বৰাৰ ৰিপৰ্ট, আৱৰ্লি টাইমছ।